Hi guys, welcome to my channel Jignesh's Vlogs. Aru aji ma apnalok dekham shooting room hair setina. Hi. Hi Ejoni Shapriyam. So guys, ham eta apnalok shooting room dekhuam. So itu is amar shooting room. Yate hobo prati hood khonor shooting. Aru itu is ekhon khiri ki hen type of. আৰু ইয়াতে ইয়াতে এইটো হৈছে প্ৰিয়মৰ ঘৰ এইটো এইটো এই বিল্ডিংটো যে দেখিছে এইটো হৈছে প্ৰিয়মৰ ঘৰ আৰু এইটো এইখন আছে ধুনীয়া চাই বেলকনি জুলিয়ান বেলকনি জুলিয়ান বেলকনি আৰু সেইটো হৈছে আমাৰ ফ্ৰেণ্ড হাই কৈ দি আমাৰ এইটো ফ্ৰেণ্ড হয় আৰু আণ্ডাৰ আৰু এতিয়া আপোনালোকক এইটো ৰুম দেখুৱাম ইয়াতে বহুত আৰু এইফালে এটা ভিউ আছে এইফালে বেছি নহয় ভিউ ইয়াত মাকৈ মাকৈ খাব লাগে না আৰু ইয়াতেও আছে এইটো বা কি ৰুম নাজানো ইয়াতে লেট্ৰিন বাথৰুম বনাইছে লেট্ৰিন বাথৰুম নহয় এইটো এনেই ৰুম আৰু এইটো আৰু ইয়াতে পাকঘৰৰ কাম চলি আছে এইটো হৈছে পাকঘৰ সেইটো হৈছে এটা লেতেৰা চাই খাল একদম লেতেৰা আৰু মুঠতে বহুত লেতেৰা সেইটো প্ৰিয়মহঁতৰ পুখুৰী একদম লেতেৰা পুখুৰী আপুনি দেখিলে কিবা হৈ যাব আৰু ইয়াতে এটাকে আৰু এইখন আছে ছেকেণ্ড ফ্ল'ৰ অ' মাই গড ইয়াতে খুব পিছল হৈছে এতিয়া ওপৰলৈ যাওঁ অলপ চাৰ্টখন আপোনালোকক ওপৰতো অ' মাই গড ওপৰত পানী আছে ভাবি আছে কি মই মাই গড মই কেনেকৈ ওলাম বেলকনি টাইপৰ চহীহঁতে আহি পাইছে এইটো ৰক্তিম এইটো হৈছে ৰঞ্জিত হাই ক হাই ক হাই ক হাই